Good morning, everyone. Online সকলো আহিছে বাৰু? Am I audible and visible? Make sure. Please confirm. এবাৰ confirm কৰিব আপোনালোকে. Okay, ঠিক আছে. Good. So, আজি হৈছে 20th of November, হয়নে বাৰু? আজি আমি কি কৰিম? As always, আমি দুটা টপিক কভাৰ কৰিম আৰু দুটা টপিকে কি হয় বহুত বেছি ইম্পৰ্টেন্ট হয়। এটা IRৰ টপিক হয় অৰ্থাৎ ইন্টাৰনেশ্যনেল ৰিলেশ্যন আৰু আমাৰ কি হয় নেইবাৰিং কান্ট্ৰিজৰ ওপৰত হয়। সেকেন্ড টপিক ইজ এবাউট কি হয় আমাৰ বহুতেই বেছি ইম্পৰ্টেন্ট আৰু ভ্যালুয়েবল অসমৰ বৃন্দাবনী বস্ত্ৰৰ ওপৰত। ঠিক আছে? আমি বৃন্দাবনী বস্ত্ৰৰ নাম শুনিছুনে বাৰু ইয়াৰ আগতেও? শুনিছো, ৰাইট? সেই বৃন্দাবনী বস্ত্ৰখনৰ ওপৰত আমাৰ সেকেন্ড টপিকটো। তাৰ মানে দুটাই কি হয় হট টপিক হয়। ঠিক আছে? সেই কাৰণে মই যে মাতিছো আপোনালোকক বা এইটো কাৰণতে আজিৰ ক্লাছটোত বেছি স্ট্ৰেছ দিয়া হৈছে। দুটাই আহিবলগীয়া টপিক আৰু দুটাই নাজানিলে আমি নিজকে ফিল কৰিম। ঠিক আছে নে? Now, first topic is about মই ক'লো যে ইন্টাৰনেশ্যনেল ৰিলেশ্যন বা আমাৰ নেইবাৰিং কান্ট্ৰিজৰ ওপৰত। সেই টপিকটো হৈছে কি মই কি কৰি লম প্ৰথমতে এবাৰ ডিসকাস কৰি লম আপোনালোকৰ লগত যে কি হৈ আছে একচুয়ালি তাৰ পিছত আমি টেক্সলৈকে যাম। ঠিক আছে? এতিয়া আমি বাৰু এটা কথা জানোনে লাষ্ট ইয়াৰ 2024 ত জুলাই এণ্ড আগষ্টত বাংলাদেশত এটা কনফ্লিক্ট হৈ আছিল, এটা সিভিল ওয়াৰ টাইপ সিচুৱেশন হৈ আছিল। সকলোৱে জানো কিহৰ ওপৰত হৈ আছিল যে তাত গভৰ্ণমেণ্ট জবৰ যে কোটা আছিল তাৰ ওপৰত কি হৈ আছিল তাৰ ওপৰত কনফ্লিক্টটো হৈ আছিল। হয়নে বাৰু? আমি জানো যে গভৰ্ণমেণ্ট জব আমাৰ ইণ্ডিয়াটো যে কি কৰা হয় গভৰ্ণমেণ্ট জবত কি কৰা হয় কোটা প্ৰদান কৰা হয়। হয়নে বাৰু? আৰু সেইটোৰ কাৰণে তেতিয়াৰ যি প্ৰাইম মিনিষ্টাৰ আছিল কোন আছিল শেখ হাসিনা তেখেতৰ ওপৰত কি কৰা হৈছিল বিভিন্ন ধৰণৰ ব্যক্তিয়ে তেওঁৰ ওপৰত এলেজলি কি কৰিছিল কিছুমান তেওঁৰ ওপৰত তাৰ কাৰণে সিভিল ওয়াৰৰ সৃষ্টি হৈছিল। ঠিক আছে? ষ্টুডেন্টস বিলাক ইউথ বিলাক ইভেন দা কি আমাৰ যিমানখিনি কি আছিল সিভিলিয়ানছ আছিল সকলো ওলাই আহিছিল ৰাস্তাত প্ৰটেষ্ট কৰিছিল ফৰ দা ফাৰ্ষ্ট টাইম আৰু সেই প্ৰটেষ্টটোৱে লাষ্টত লৈ কি হ'ল সিভিল ওয়াৰৰ এটা কন্ডিশনৰ সৃষ্টি হ'লগে। ঠিক আছে? সেইটো আছিল 2024 ৰ নিউজ। এতিয়া যেতিয়া এক্সট্ৰিম হ'লগে সিভিল ওয়াৰ তেতিয়া কি কৰিলে শেখ হাসিনাই ফ্লি কৰিলে। তেওঁ কি কৰিলে তাৰ পৰা গুছি আহিলে আৰু গুছি আহি কি কৰিলে আমাৰ ইণ্ডিয়াত তেওঁ থাকিলে দিল্লীত থাকিলে তেওঁ। ঠিক আছে? আৰু বৰ্তমানলৈকে তেওঁ ইয়াতে আছে। ঠিক আছে? ব্যাকগ্ৰাউণ্ড ইজ দ্যাট। এতিয়া বৰ্তমান কি হৈছে তাৰ এখন ট্ৰিবিউনেল। ঠিক আছে? বাংলাদেশৰ এখন ট্ৰিবিউনেল যিখনৰ নাম হৈছে কি ইন্টাৰনেশ্যনেল ক্ৰাইম ট্ৰিবিউনেল। ঠিক আছে? ইন্টাৰনেশ্যনেল ক্ৰাইম ট্ৰিবিউনেলখন হাসিনাই নিজেই কি কৰিছিল সংস্থাপন কৰিছিল 2009 ত। ঠিক আছে? আৰু 2009 ত কিয় সংস্থাপন কৰিছিল 1971 ৰ যি কি হৈছিল বাংলাদেশ লিবাৰেশ্যন ওয়াৰ হৈছিল। ঠিক আছে? এতিয়া আপোনালোকে যেহেতু আইআৰ পঢ়া নাই কিছু সংখ্যকে হয়তো আপোনালোকে নাজানে। ঠিক আছে? এটি ইটস ভেৰি নৰ্মেল। ঠিক আছে? এতিয়া 1971 ৰ আগলৈকে বাংলাদেশখন কি আছিল ইষ্ট পাকিস্তান আছিল। তাৰ মানে সেইখন এখন বেলেগকে কান্ট্ৰি হোৱা নাছিলগে। ঠিক আছে? কি ক'লো যে 1971 ৰ আগলৈকে আমাৰ যিখন এতিয়া বাংলাদেশ আছে সেইখন কি আছিল ইষ্ট পাকিস্তান আছিল অৰ্থাৎ পাকিস্তানৰে এটা পূৰ্বৰ ভাগ এটা আছিল। ঠিক আছে? তাৰ পিছত সেই পাকিস্তানে এই পূৰ্বৰ ভাগটোত কি কৰা নাছিল কোনো ধৰণৰ ভাল শাসন কৰা নাছিল। তেওঁলোকে লুটপাট কৰিছিল, তেওঁলোকে কি কৰিছিল যিমান বিলাক কি আছিল বেয়া কৰ্ম আছিল সেইবিলাক ইয়াতে কৰিছিল। ইয়ালোকৰ ওপৰত কি কৰিছিল নিৰ্যাতন চলাইছিল। ঠিক আছে? এটা সময়ত কি হ'ল মানুহবিলাক ব্ৰাষ্ট হৈ গ'ল। মানুহবিলাকে কি এটা সময়লৈকে এটা চৰম হিমালৈকে কি কৰে সহ্য কৰিব পাৰে। তাৰ পিছত কি হৈ যাব ব্ৰাষ্ট হৈ যায় মানে বুম এটা হৈ যায় আৰু সেই বুমটো হৈছিল 1971 ত। আৰু সেই বুমটোত আমাৰ ইণ্ডিয়ান আৰ্মিয়ে কি কৰিছিল বাংলাদেশ লিবাৰেশ্যন হোৱাত স্বাধীন হোৱাত সহায় কৰিছিল। ঠিক আছে? তাৰ পিছত 1971 ত কি হ'ল ইষ্ট পাকিস্তানৰ নাম কি কৰা হ'ল বাংলাদেশ দিয়া হ'ল। ঠিক আছে? তাৰ পিছৰ পৰা আমাৰ ইণ্ডিয়াৰ লগত ঠিক ঠাক ৰিলেশ্যন। ঠিক আছে? বাংলাদেশৰ যেতিয়া 2008 2009 যেতিয়া কি হ'ল শেখ হাসিনা কি হ'ল পাৱাৰত আহিল।
তেওঁ প্ৰাইম মিনিষ্টাৰ হ'ল তেতিয়াৰ পৰা বাংলাদেশৰ লগত ইণ্ডিয়াৰ কি হ'ল সম্পৰ্ক আৰু বেছি ভাল হৈ গ'ল ঠিক আছে আমি ইমানটো কনফাৰ্ম যে হাসিনা আমাৰ কাৰণে কি হয় প্ৰ মানে কি ভাল হয় আমাৰ লগত ৰিলেশ্যন ঠিক আছে এতিয়া কি হ'ল যেতিয়া বাংলাদেশৰ পৰা 2024 আগষ্টৰ 5 তাৰিখে কি কৰিলে হাসিনাই ফ্লি কৰিলে তেওঁ তাৰ পৰা গুছি আহিল যিমানখিনি সিভিল ওৱাৰ তেওঁৰ ওপৰত হ'ল তেওঁৰ ঘৰ ভাঙি দিয়া হ'ল তেওঁ কি কৰিব বিচাৰিলে সিভিলিয়ানে মাৰিব বিচাৰিলে হয়নে বাৰু তাৰ পিছত তেওঁ কি কৰিলে তাৰ পৰা ফ্লি হ'ল তাৰ পৰা তেওঁ গুছি আহিলে আৰু ইণ্ডিয়াত থাকিব ললে তেতিয়াৰ পৰা ইয়ালে আছে কিন্তু এগেইনষ্ট হার হাসিনাৰ বিৰুদ্ধে কি হ'ল তাতে এটা গোচৰ জাৰি হ'ল এটা নহয় কেইবাটাও ঠিক আছে কেইবাটাও গোচৰ জাৰি হ'ল যে তেওঁ কি কৰিছে ক্ৰাইম এগেইনষ্ট হিউম্যানিটি কি কৰিছে ক্ৰাইমছ এগেইনষ্ট হিউম্যানিটি এইবিলাক হৈছে একোটা কি পইণ্টছ ঠিক আছে ক্ৰাইমছ এগেইনষ্ট হিউম্যানিটি মানে কি সেই যে সিভিল ওয়াৰখন হৈছিল সেই সিভিল ওয়াৰৰ সময়ত কি কৰা হৈছিল যিমানবিলাক ষ্টুডেণ্টছ আছিল যিমানবিলাক প্ৰটেষ্টাৰ্ছ আছিল তেওঁলোকৰ ওপৰত কি কৰাইছিল বুলি কৈছে হাসিনাই আৰ্মি লগাই তেওঁলোকক দমন কৰা হৈছিল বুজি পালোনে বাৰু এয়াৰক্ৰাফটৰ জৰিয়তে ড্ৰোনৰ জৰিয়তে নাইবা যিমানবিলাক কি আছে অস্ত্ৰ-শস্ত্ৰৰ জৰিয়তে তেওঁৰ ওপৰত দমন কৰিব চেষ্টা কৰিছিল আৰু তেতিয়া এটা ৰিপৰ্টৰ মতে more than 1400 people ঠিক আছে more than 1400 people সেই ঘটনাটোত কি হৈছিল মৃত্যু হৈছিল ঠিক আছে হেতু কাৰণত তেওঁৰ ওপৰত কি কৰিছে জাৰি কৰিছে যে ক্ৰাইমছ এগেইনষ্ট হিউম্যানিটি যে মানৱীয়তাৰ বিৰুদ্ধে তেওঁ কি কৰিছে ক্ৰাইম কৰিছে যাৰ কাৰণে এইখন ট্ৰিবিউনেলে যিখন ট্ৰিবিউনেল কি কৰিছিল হাসিনাই নিজে গঠন কৰিছিল আৰু কিয় গঠন কৰিছিল হে যে 1971 ত হৈছিল লিবাৰেশন তেতিয়া মানে কি হৈছিল পাকিস্তানৰ যিমানবিলাক আৰ্মি আছিল সেই আৰ্মি বিলাকে কি কৰিছিল ইয়াতে আহি বহুত বেছি নিৰ্যাতন কৰিছিল নিৰ্যাতন লাইক কেনেকুৱা উইমেনৰ ওপৰত যৌন নিৰ্যাতন কৰিছিল বাচ্চাবিলাকক কি কৰা হৈছিল অপহৰণ কৰা হৈছিল আৰু সেইখিনি জাস্টিস দিবৰ কাৰণে হাসিনাই 2009 ত এই ট্ৰিবিউনেলখন খুলিছিল ঠিক আছে বুজি পালো আৰু কাহিনীটো বুজি পালো এতিয়া এই ট্ৰিবিউনেলখনে কি কৰিছে হাসিনাক দোষী সাব্যস্ত কৰিছে আৰু দোষী সাব্যস্ত কৰি তেওঁ কি কৰিছে ডেথ সেন্টেন্স দিছে তা ক্যাপিটাল পানিশমেন্ট বুজি পালোনে বাৰু আমি নিউজটো ভালকে বুজি পালো এতিয়া আমি এই নিউজটোৱে আমাৰ কি ইম্প্যাক্ট পেলাব আমি হেতু চাব লাগিব সদায় যেতিয়া আমি ইন্টাৰনেশনাল ৰিলেশনৰ বিষয়ে পঢ়ো তেতিয়া আমি সদায় এটো চাব লাগে যে কিবা এটা যদি ঘটনা হৈ আছে নেবাৰিং কান্ট্ৰিজে হওক বা ইউএনতে হওক ইউএছতে হওক ইংল্যান্ডত যতেই নহওক কিবা যদি ঘটনা হৈ আছে সেই ঘটনাটোৱে আমাৰ ইয়াত কি প্ৰভাৱ পেলাব আমাৰ ইণ্ডিয়া কি প্ৰভাৱ পেলাব আমি সদায় হেতু চাব লাগে ঠিক আছে নাও মুভিং ফৰৱাৰ্ড আমি নিউজটো প্ৰথমতে পঢ়িলো দেন আমি আকৌ প্ৰসিড কৰিম নিউজত কিয় আছে যে former Bangladesh Prime Minister Sheikh Hasina has been sentenced to death in absentia by Bangladesh International Crime Tribunal on charges of crimes against humanity linked to 2024 student protest crackdown that resulted in over 1400 deaths. UN estimator mote Hasina, currently in exile in India, has dismissed the verdict as politically motivated, while Bangladesh interim government led by Mohammad Yunus has formally requested India to extradite her, bringing India into the center of crisis. Eta kotha to hol jetia ki hoy gol jetia government hangi gol jetia Sheikh Hasina jeta flee korile etia amar jodi head of the government e na thake tat baru government thakibo niki obviously not hoyne baro ministers bilakoko ki kora hol dismiss kori dia hol tar bisot ki hol ek gutte government khon hekhon ki hoy gol collapse kori gol ঠিক আছে কোলাপস কৰাৰ পিছত এখনটো গৱৰ্ণমেন্ট বা এখনটো কিবা থাকিব লাগিব যে আমাৰ দেশখন চলাই থাকে সেইখন তেতিয়া ফৰ্ম কৰা হ'ল 2024 ত ইন্টাৰিম গৱৰ্ণমেন্ট যিখন ইলেক্টেড নহয় বনোৱা হয় ঠিক আছে ইন্টাৰিম গৱৰ্ণমেন্টৰ হেড কোন হ'ল আমি সকলোৱে জানো মোহাম্মদ ইউনুস আৰু বৰ্তমানলৈকে তেৱে কি কৰি আছে চলাই আছে এটা তেওঁৰ ওপৰতো কোৱেশ্চন যে এখন ইন্টাৰিম গৱৰ্ণমেন্টে বাৰু এবছৰতকে অধিক থাকিব পাৰে নে বাৰু নোৱাৰে তেওঁ কি কৰিব লাগিছিল এবছৰৰ ভিতৰতে ইলেকশন কন্ডাক্ট কৰিব লাগিছিল ঠিক আছে এটা ইলেকশন কন্ডাক্ট কৰিব বুলি কৈছে অহা বছৰ হয় না নহয় হেতু না জানো ইভেন জিটু কি আছিল শেখ হাসিনাৰ কি আছিল আমাৰ জিটু গ্ৰুপ আছিল নাইবা জিটু আমাৰ কি আছিল পলিটিক্যাল পাৰ্টি আছে হেতুকো ডিসমিস কৰি দিছে ঠিক আছে হেতুকো ডিসমিস কৰি দিছে নাইবা হেতুকো কি কৰিব দিয়া নাই ইলেকশন কৰিব দিয়া নাই এতিয়া ওয়ান এন্ড অনলি পাৱাৰফুল গ্ৰুপ বিএন পিক কি কৰিব দিছে ইলেকশন কন্ডাক্ট কৰিব দিছে নাইবা এওঁলোকক পাৰ্টিসিপেট আৰু সৰুহুৰা কিছুমান পাৰ্টি আছে লাইক সৰুহুৰা কিছুমান আছে বিএনপি মানে হল কি বাংলাদেশ নেশনালিষ্ট পাৰ্টি
ঠিক আছে বাংলাদেশ ন্যাশনালিষ্ট পাৰ্টি এতিয়া এই নিউজটোৰ কি বাইটছ কি হ'ব পাৰে দ্য ইণ্টাৰনেশ্যনেল ক্ৰাইম ট্ৰিবিউনেল found Hasina guilty of crimes against humanity for allegedly ordering the lethal force including drones and helicopters against the student protester. তেখেতৰ ওপৰত কি এলাইজ কৰা হৈছে যে তেখেতৰ ওপৰত কি কৰিছে ড্ৰোন আৰু হেলিকপ্টাৰেৰে যে ষ্টুডেণ্ট প্ৰটেষ্টাৰৰ ওপৰত তেওঁ কি কৰিছে হামলা কৰিছিল সেইটো এগেইনষ্ট চাৰ্জ কৰা হৈছে তেওঁৰ ওপৰত ঠিক আছে দেন কি কৈছে verdict delivered on November 17 2025 she was convicted by the same tribunal she herself established in 2009 to try 1971 war crimes US estimator mote ki hoy 1400 killed and thousands injured in 2024 protest calls the tribunal rigged, politically motivated and claims she was not given a fair defense. She currently lives in India after fleeing Bangladesh when the army withdrew its supports. Etia ki koise je rigged and politically motivated. Etia apnaloke bhabok jodi konoba ta tribunal e hok konoba khon court e hok jodi karobar against eta verdict die বা কাৰোবাৰ প্ৰতি যদি এটা ভাৰ্ডিক্ট দিয়ে তেতিয়া হলে হে যিজন কি আছে গোচৰকীয়া আছে নাইবা যিজন পদকীয়া আছে গোচৰকীয়া আৰু পদকীয়াৰ বিষয়ে জানেনে বাৰু আপোনালোকে গোচৰকীয়া মানে কি জনে গোচৰ দিয়ে পদকীয়া মানে যাৰ এগেইনষ্টত গোচৰটো দিয়া হয় ৰাইট এটা গোচৰকীয়া কোন এই ক্ষেত্ৰত পাব্লিক সিভিলস কব পাৰো হয়নে ষ্টুডেন্টস প্ৰটেষ্টাৰ কব পাৰো হয়নে বাৰু মোহাম্মদ ইউনুস নাইবা তেওঁৰ গভৰ্ণমেণ্টও যদি কৰিছে ঠিক আছে তেওঁ হৈছে গোচৰকীয়া পদকীয়া কোন হাসিনা ইটসেলফ হয়নে বাৰু এতিয়া যদি কেছ এটা হয় গোচৰকীয়াৰো উকিল থাকিব লাগে পদকীয়াৰো উকিল থাকিব লাগে ঠিক আছে হাসিনা অৰ্থাৎ পদকীয়া তাত নাই মানুহটো আৰু তেওঁৰ এগেইনষ্টত জুনে কি কৰি আছে তেওঁৰ হৈ জুনে কি কৰি আছে উকিল লাগি আছে তেওঁকো আকৌ মোহাম্মদ ইউনুসে কি কৰিছে তেওঁ ইনভলভ কৰাইছে দ্যাট মিন্স তেওঁৰ হৈ কিমানটো ভাল পইণ্ট দিব ভাবো এবাৰ বুজি পাইছনে বাৰু কথাটো বুজি পাইছো তাৰ মানে যিজন পদকীয়াৰ এগেইনষ্টত কি আছে উকিল আছে তেওঁৰো কি হয় ইমান বেছি একো নাই কোৰ্টত থাকিব লাগে কাৰণে তেওঁ আছে তাৰ মানে এটো পলিটিক্যালি মোটিভেটেড হয়নে বাৰু আৰু যেতিয়া হাসিনাক কি কৰাব ক্যাপিটাল পানিশমেন্ট দিয়া হ'ব ইয়ে বাংলাদেশ এটা কি নহয় ভাৰ্ডিক্ট নহয় এটো অনলি নট অনলি এ ভাৰ্ডিক্ট বা এই যে হেৰিটো হ'ব ক্যাপিটাল পানিশমেন্টটো হ'ব এইটো এটা পানিশমেন্ট নহয় ইয়ে বাংলাদেশ গভৰ্ণমেণ্টৰ কমপ্লিটলি কি কৰি দিব চেঞ্জ কৰি দিব মেপটো not the geographical map the political economical hoine baru the regional sub map change kori debo hetu karonot ki kora hoise politically motivated buli koa hoise ei verdict buji paisune baru then interim head of the government Mohammad Yunus praised the verdict as proof that no one is above the law etia Mohammad Yunusor kobole ki je law uporot kono hobo nware tao hetu hoise তাৰমানে কি কয় বুজাব বিচাৰিছে এক্স প্ৰাইম মিনিষ্টাৰ হওক কোনোবা হওক দ্যাট ডাজন্ট ম্যাটাৰ লৰ ওপৰত কোনো হ'ব নোৱাৰে তেওঁৰ মতামত ঠিক আছে আৰু এইটো ফৰ দ্য ফাৰ্ষ্ট টাইম হৈ আছে বাংলাদেশৰ ইতিহাসত এইটো প্ৰথমবাৰৰ কাৰণে এনেকুৱা হৈছে যে ফৰ্মাৰ প্ৰাইম মিনিষ্টাৰক এনেকুৱা এটা কি কৰা হৈছে ক্যাপিটাল পানিশমেন্টৰ নিচিনা এটা পানিশমেন্ট ঘোষণা কৰা হৈছে ইন এবসেন্স অফ হাৰ অৰ হিম ঠিক আছে ফৰ দ্য ফাৰ্ষ্ট টাইম হৈ আছে হিষ্ট্ৰী Dhaka has requested India to extradite Hasina to face the punishment. MEA, Ministry of External Affairs, India has noted the verdict and will act in the best interest of the people of Bangladesh. India has not committed to extradite. Extradition মানে হল আমি কি কৰি দিয়া হস্তান্তৰ কৰি দিয়া হ্যান্ড ওভাৰ কৰি দিয়া ঠিক আছে এইখিনি তেতিয়া কি কৈছে প্ৰথম কথাটো হল ঢাকাৰ যিমানখিনি প্ৰটেষ্টাৰ্ছ আছে যিমানখিনি সিভিলিয়ানছ আছে জোন কি হয় হাসিনাৰ এগেইনষ্টত আছে তেওঁলোকে কি কৰিছে ইন্ডিয়া কৈছে যে আপোনালোকে যি আমাৰ কি আছে পদকীয়া আছে আমাৰ যি কি আছে আমাৰ পানিশেবল পাৰসন যে আপোনালোকৰ তাত আছে এক্সাইলত আছে আপোনালোকে আমাক হ্যান্ড ওভাৰ কৰক এক্সট্ৰাডাইট কৰক হেতু কৈছে কোনে ঢাকাৰ মানুহখিনিয়ে কিন্তু আমাৰ ইন্ডিয়াৰ পইণ্টটো চাওক আমাৰ ইন্ডিয়াই কি কৰিছে অকমান কি কৰিছে খেলিছে ওয়াৰ্ডত খেলিছে কেনেকৈ খেলিছে আমাৰ নোটেড দা ভাৰ্ডিক্ট আমি ভাৰ্ডিক্টটো শুনিলো ঠিক আছে তাৰ পিছত কি কৈ আছে যে বেষ্ট ইন্টাৰেষ্ট অফ দা পিপল অফ বাংলাদেশ
আমি এইটোৱে কৰিম যেটো কি হ'ব বাংলাদেশৰ পিপলৰ বাংলাদেশৰ কি নাগৰিকৰ একদম ভাল ইন্টাৰেষ্টত কৰিম ঠিক আছে that doesn't mean we are handing over Hasina এটো একেবাৰে নাই কোৱা ঠিক আছে ডাইৰেক্টলি নাই কোৱা যে আমি এক্সট্ৰাডাইট নকৰো বুলি কিন্তু এটো কৈছে পিপলৰ ইন্টাৰেষ্টত একদম বেষ্ট টু বেষ্ট কৰিম আমি ডাইৰেক্টলি কৈছে যে আমি নিদিও Hasina ঠিক আছে না বাট আমি শব্দত খেলিছো suit at side orders issued before the verdict এতিয়া কি হৈছে এটা কথা ভাবক এগৰাকী মহিলাই বা এগৰাকী মানুহে এগৰাকী প্ৰাইম মিনিষ্টাৰে 2008-9 ৰ পৰা 2024 লৈকে কি কৰিলে তা শাসন কৰিলে তাৰ মানে তাৰ এটাও ফেন নাথাকিবনে তাৰ এটাও ব্যাকগ্ৰাউণ্ড নাথাকিবনে তাৰ এটাও ফাউন্ডেশন নাথাকিবনে বাৰু দেখখনত আছে তেওৰো কি আছে বহুতখিনি ফ্যান বেজ আছে তেওকো মনা তেওৰো ফলোৱাৰ্স বহুত আছে আৰু তেওলোকে কি কৰিছে লগ প্ৰটেষ্ট ষ্টাৰ্ট কৰি দিছে যেতিয়া ক্যাপিটাল পানিশমেন্ট কি কৰিলে ঘোষণা কৰিলে যেতিয়া ডেথ সেন্টেন্স দিলে তেও বাকি যিখিনি কি আছিল সাপোৰ্টাৰ্স আছিল হাসিনাৰ হেখিনি লগে সৰকত উত্ৰি আহিল মানে বড় উলাই আহিল আৰু তেওলোকে কি কৰিছে প্ৰটেষ্ট কৰিছে আৰু প্ৰটেষ্টটোৱে বৰ্তমান সময়ত কি হৈ গৈছে এটা সিভিল ওয়াৰৰ সৃষ্টি কৰিছে বৰ্তমান সময়ত ঠিক আছে আৰু যে ইন্টাৰিম গৱৰ্ণমেন্ট আছে তেওঁলোকে এটো আদেশ দিছে যে শুট এট সাইট অৰ্ডাৰ দিছে শুট এট সাইট মানে কি কোনোবাই যদি বেছি উৎপাত কৰে ডাইৰেক্টলি উৰাই দিব বুজি পাইছনে বাৰু কেনেকুৱা এটা কন্ডিশন সৃষ্টি হৈ আছে এতিয়া mob violence erupted after the judgment including the vandalism of Bangabandhu Sheikh Mujibur Rahman historic residence এতিয়া বঙ্গবন্ধু বুলি কাকুৱা হয় Sheikh Mujibur Rahman হয়নে বড় তেওঁৰ ঘৰ দুৱাৰ যিমান পুটাপুটি আছে তেওঁৰ ঘৰ দুৱাৰ যিমান জি আছে হেবিলাক সব ভাঙি দিবলে কি কৰিছে অৰ্ডাৰ কৰি দিছে বুজি পাইছো background how Bangladesh reacted this point the Bangladesh কেনেকা ৰিএক্ট কৰিছে Hasina once viewed as a pro-democracy icon had increasingly been criticized for authoritarian government military-led crackdown excluding the BNP Bangladesh Nationalist Party Bangladesh Nationalist Party বাৰো হেড কোন হয় জানেনে বাৰো খালিদা জিয়া নামটো শুনিছে খালিদা জিয়াৰ নাই শুনা একো নাই বাৰো BNP and Jamaati Islami from the election concentration of executive power এতিয়া তেওঁৰ ওপৰত চাৰ্জ কি লগাইছে হাসিনাৰ ওপৰত চাৰ্জ কি লগাইছে যে তেওঁ পাৱাৰটো কি কৰিছে সেন্ট্ৰেলাইজ কৰি ৰাখিছিল ইমান দিনে ঠিক আছে ষ্টুডেন্টৰ ওপৰত কি কৰিছে জবৰদস্তি কি কৰিছে ফোর্স ইউজ কৰিছে হয় আৰু কি কৈছে যে তেও বিএনপি তাৰ পিছত জামাতি ইসলামী এনেকুৱা ধৰণৰ পাৰ্টি বিলাকক ইলেকশনত পাৰ্টিসিপেট কৰাত তেও কি কৰিছিল বাধা দি ৰাখিছিল ইমান দিনে ঠিক আছে স্টুডেন্ট প্ৰটেষ্ট এখিনি ব্যাকগ্ৰাউণ্ড হয় স্টুডেন্ট প্ৰটেষ্ট কিয় হৈছিল 2024 ত আমি সকলে জানো এমপ্লয়মেন্টৰ কাৰণে কৰাপশনৰ কাৰণে পুলিশ হাই হ্যান্ডেডনেস এন্ড ৰাইজিং ইকোনমিক ডিস্ট্ৰেছ একিটা হৈছে জুৱাবাৰৰ কাৰণ 2024 ত কিহৰ কাৰণে হৈছিল প্ৰটেষ্টটো ঠিক আছে the violent state response triggered nationwide outrage ultimately causing the কি বুলি কৈছে army to withdraw support from Hasina her fall has emboldened the Jamaati Islami এতিয়া এই যে হাসিনা কি হল তলপৰি ঠিক আছে হাসিনা যে তলপৰিল নাইবা হাসিনাৰ এগেইনষ্ট যে ক্যাপিটাল পানিশমেন্ট কি কৰা হল ঘোষণা কৰা হল তেও এৱাৰ্ডি কৰা হল হেইটোৱে কি কৰিছে কাক এম্বল কৰিছে নাইবা কাক কি কৰিছে ইনস্পায়াৰ কৰিছে বুলি যদি ক এইবিলাক ধৰণৰ কিছুমান কি আছে other handline কি বুলি কৈছে hardline groups এই groups বিলাকক again কি কৰিছে ইনস্পায়াৰ কৰিছে ঠিক আছে This marks the re-entry of East Pakistan era political theology into the Bangladesh public life. এতিয়া এইবিলাক যিমান বিলাক গ্ৰুপ আছে এইবিলাক কি হয় ইষ্ট প্ৰো ইষ্ট পাকিস্তান হয় ইষ্ট পাকিস্তান মানে কি 1917 ৰ আগৰ কন্ডিশনটো হয়নে বৰো এতিয়া হাসিনা যেতিয়া কি হল উলাই দিলে হাসিনা যেতিয়া কি হল তল পৰি গল তেতিয়া ডেমক্ৰেসিয়ে তল পৰি গল ঠিক আছে আমি কব পাৰো যে ডেমক্ৰেসি এগেইন তাত হার মানিলে 1971 ৰ পাছত কি হৈছিল ডেমক্ৰেসি ইন্ট্ৰোডিউস হৈছিল তাত হয়নে বৰো এতিয়া কি হল তাতে গণতন্ত্ৰই এগেইন কি কৰিলে তল পৰি গল তল পৰাৰ কাৰণে এইবিলাক গ্ৰুপে কি কৰিলে আকৌ উঠি আহিল আৰু উঠি অহাৰ লগে লগে কি হল এগেইন হে প্ৰো আমাৰ কি আছিল আমাৰ পূব পাকিস্তানৰ ইষ্ট পাকিস্তানৰ কন্ডিশনটো আকৌ সৃষ্টি হল বুজি পাইছনে বৰো Bangladesh appears to be moving away from the 1971 secular civic identity to a more religious majoritarian political framework. Drivers long-term decline of minorities, Islamist mobilization since 1980s, weak institutional checks and ki boli koise
visionist narratives about কি 1971 এতিয়া কি হৈছে লাহে লাহে কি বুলি কৈছে যে হে আমাৰ যেটো কি আছিল secular civic identity to হেতু তলপৰি গল secular মানে কি ধৰ্ম নিৰপেক্ষ যেটো civic identity আছিল হেতু লাহে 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 আকৌ বাংলাদেশত কমি আহিছে ঠিক আছে হেতু ইন্ট্ৰোডিউস কোনা কৰিছিল হাসিনাই The vandalism of Bangabandhu's house is not random. It signals the attempt to কি বুলি কৈছে dismantle the legacy of secular Bengali nationalism, rise of groups and historically opposed the 1971 liberation and politically rehabilitations of those aligned with the Pakistan ideology. এতিয়া মই যে কলো বঙ্গবন্ধু মুজিবুৰ ৰহমানৰ কি কৰিছে ঘৰছৰ ভাঙি দিছে এইটো একচুয়ালি এটা ঘৰ ভাঙাৰ কথা কোৱা নাই এইটো এটা অকল ঘৰ এটা ভাঙি থকা নাই ই ডেমক্ৰেসিক ভাঙি আছে ঠিক আছে নে বাৰু ই গণতন্ত্ৰৰ শাসন ব্যৱস্থাক ভাঙি আছে যে এগেইন কি কৰিছে প্ৰো সেকুলাৰ মানে আগৰ সেকুলাৰৰ আগৰ যি কন্ডিশন আছিল হেতুলকে গুছি যাব বিচাৰিছে ঠিক আছে কি মাইলস্টোন কি 1977 absolute trust and faith in Allah inverted 1988 ত Islam declared state religion 2010 ত Hafazit Islam gains the street power 2022 communal attack and demographic decline of minorities এইটো হৈছে এটা historical এটা যদি আমি status house এ কেনেকুৱা conditions বিলাক হৈ আহি আছে তেতিয়াৰ পৰা ঠিক আছে এতিয়া implication for India মানে ইন্ডিয়াৰ কাৰণে কি হ'ব পাৰে হয়নে বাৰু মই সদায় কওঁ যে কি আয়াৰ পঢ়ি থাকিলে আমি জানিব লাগে যে ই implication ইন্ডিয়াত কি পেলাব ঠিক আছে ইন্ডিয়াৰ কাৰণে কি হ'ব পাৰে ইন্ডিয়াৰ কাৰণে কি হ'ব পাৰে বুলি কৈছে ইন্ডিয়া ফেস 3 ডাইলেমা তিনিটা ডাইলেমা ফেস কৰিব পাৰে যে extradition requested versus political neutrality relations with interim government versus কি Hasina long term ally আৰু domestic sensitivity Bengali speaking border areas এটা ডাইলেমা মানে কি আমি কোনটো কৰিম কোনটো নকৰিম এটা দুধুৰ মধুৰ বুলি কয় যে মানুহে কয় না আপোনালোকে যে যদি আমি ethical dilemma কথা কওঁ তেতিয়া কি হয় ethical dilemma মানে কি right versus right আৰু wrong versus wrong তাৰ মানে কি দুটা রাইট এতিয়া আপোনাক যদি কৈছে যে আপুনি এটা দুখিয়া মানুহক সহায় কৰক আৰু কৈছে যে আপুনি কৰবাত গৈ পকেট মাৰি আহক কটো কৰিব দুখিয়া মানুহক সহায় কৰিব that is very simple কিয় right versus wrong or condition এটা গম পাইছে right কথা কৈছে right কাম কৰিব কৈছো আৰু আনটো কি কৈছো wrong কাম that is very simple এতিয়া আপোনাক কোৱা হৈছে যে কি কোৱা হৈছে দুটা right কাম একেলগে কৰিব দিছে ঠিক আছে দুটা right কাম একেলগে কৰিব দিছে দুটা wrong কাম একেলগে কৰিব দিছে এতিয়া আপুনি কোনটো চুজ কৰিব যেটো কম্পাৰেটিভলি right হয়নে বাৰু আৰু যেটো কম্পাৰেটিভলি wrong হয় হেতু নকৰিব তাৰ মানে right versus wrong আৰু wrong versus wrong right versus right আৰু wrong versus wrong যেতিয়া কি কৰিব লাগে আমি এটা সমস্যা এটাৰ সমাধান উলিয়াব লাগে তাক আমি কওঁ ডাইলেমা তাৰ মানে আমি এটা দুধুৰ মুধুৰত পৰিছো কোনটো চুজ কৰিম এতিয়া ৰাইট হয়নে বাৰু হেনুকা কন্ডিশন এটা কাৰ হৈছে আমাৰ ইন্ডিয়াৰ লগত হৈছে ইন্ডিয়াৰ লগত কি কন্ডিশন হৈছে যে attempt to dismantle the কি হৈছে বুলি কৈছে যে প্ৰথমটো হৈছে কি extradite request versus political neutrality আমাক যে কি কৰিব দিছে আমাক যে হাসিনা হ্যান্ডওভাৰ কৰিব দি আছে হেতু আমি মানিম না আমি পলিটিক্যালি নিউট্রাল থাকিম যে যেহেতু আমি গম পাইছো যে হাসিনাৰ এবসেন্টত কি কৰিছে তেখেতক ডেথ পেনাল্টি দিয়া হৈছে হেতুটো এটা ৰং হয়নে বাৰু আমি হেতুক মানি লম নে আমি মনে মনে থাকিম এটা ডাইলেমা সেকেন্ড ডাইলেমাটো কি ৰিলেশনশিপ ইন্টারিম গভর্নমেন্ট ভার্সেস হাসিনা এতিয়া আমি ইউনুছৰ লগত কি কৰিম ৰিলেশনটো ভালকে ৰাখিম নে হাসিনাৰ লগত ৰাখিম ইউনুছটো কি হয় বৰ্তমান সময়ৰ পাওয়াৰফুল হয় আৰু হাসিনা কি হয় আমাৰ ইমান দিনৰ পৰা এটা এলাই হয় মানে আমাৰ পাৰ্টনাৰ হয় ঠিক আছে নেক্সট তো কি ডমেস্টিক সেনসিটিভিটি নে আমি কি কৰিম আমাৰ নিজৰ দেশখনৰ কথা ভাবিম দেশখনৰ কথা কিয় ভাবিম বেংগলী স্পিকিং বৰ্ডাৰ এৰিয়াস হয়নে বাৰু আমাৰ ইয়াতো বেংগলী স্পিকিং মানুহ বহুত আছে ভিতৰতো অসমতো হয়নে বাৰু ইভেন আমাৰ যিমানখিনি কি আছে নেইবাৰিং কান্ট্ৰিজ আমাৰ নেইবাৰিং কি আছে ষ্টেটস আছে বেলেগ বেলেগ ষ্টেট খিনিও কি হয় বেংগলী স্পিকিং মানুহ বহুত আছে হয়নে বাৰু আৰু ইভেন বাংলাদেশ আমাৰ নিকট হয়
হয়নে বাৰু ট্ৰান্স বৰ্ডাৰ কি হ'ব পাৰে মাইগ্ৰেশ্যন ইমিগ্ৰেশ্যন হ'ব পাৰে ইলিগেল ইমিগ্ৰেশ্যন হ'ব গতিকে নে আমি ডমেষ্টিক আমাৰ হেৰিটো চাম সেনজিটিভিটিটো চাম নে আমাৰ ঘৰুৱা কাহিনীটোৱে চাম হয়নে বাৰু এনেকুৱা এটা দুধুৰমুধৰ ডাইলেমাত পৰি আছে কোন আমাৰ ইণ্ডিয়া ঠিক আছে India's refusal to extradite may depend the Dhaka's hostility. Accepting the request would signal the abandoning the strategic ally. এতিয়া যদি আমি কি কৰো বলে আমি কি কৰিছো আমি এক্সট্ৰাডাইট নকৰো আমি হ্যান্ডওভাৰ নকৰো বুলি কও তেতিয়া হলে যিমানখিনি তাতে কি আছে এগেইনষ্ট হাসিনাৰ এগেইনষ্টত মানুহে সিভিল ওয়াৰ কৰি আছে তেওঁলোকে কি কৰিব বাৰু এটা এন্টি ইন্ডিয়ান মুভমেন্ট এটা ষ্টাৰ্ট কৰি দিব যেটো আমাৰ ওপৰত বহুত বেছি ভাৰী পৰি যাব কেনেকৈ পৰিব আমাৰ সাউথ ইষ্ট এছিয়াৰ ভিতৰত বাংলাদেশ এটা লাৰ্জেষ্ট কি হয় আমাৰ ইকোনমিক পাৰ্টনাৰ হয় যদি বাংলাদেশৰ এন্টি ইন্ডিয়া মুভমেন্ট হ'বলে হয় আমাৰ ইকোনমিত বহুত বেয়াকে এটা লছ হ'ব ঠিক আছে গতিকে কি কৰিব পাৰো আমি হেতু চাই আছো সিকিউৰিটি কনসাৰ্ন ৰিস্ক টু ইন্ডিয়ান ষ্টেট ওয়েস্ট বেংগল আসাম ত্ৰিপুৰা মেঘালয় কি হৰ কাৰণে হয় এইকেখন ষ্টেট কি হয় কানেক্টেড হয় বাংলাদেশৰ লগত গতিকে আমি যি কোনো এটা ডিসিশন লোৱাৰ আগত এই ষ্টেটখিনি আমি চাই ল'ব লাগিব এইখিনিৰ ক্ষেত্ৰত আমাৰ কি হ'ব সিকিউৰিটি কনসাৰ্ন হৈ যাব দেন কি কৈছে হাৰ্ডলাইন ফ্যাক্টৰস ইন factions in Bangladesh have historically spoken is unfinished business in northeast India a concern in the India agencies political violence may trigger refugees influx illegal immigration আৰু illegal migration and human trafficking route যদি আমি কি কৰো political violence কি হ'ব পাৰে আমি যি ডিসিশন লও তাৰ ওপৰত political violence হ'ব পাৰে লাইক কি হ'ব পাৰে influx হ'ব পাৰে refugee যিমান বিলাক refugee আছে সব কি কৰিব হুমাই আহিব আমাৰ তাত তাৰ পিছত কি হ'ব ইলিগেল মাইগ্ৰেশ্যন হ'ব ৰাইট আৰু হিউম্যান ট্ৰাফিকিংৰ নিচিনা কাহিনী বিলাক হ'ব ধৰিব আমাৰ ইয়াত extremist ideology often flow across porous borders অৰ্থাৎ কিহৰ কথা কোৱা হৈছে যিবিলাক টেৰৰিষ্ট আছে extremist মানে টেৰৰিষ্ট উগ্ৰবাদী বিলাকৰ কথা কোৱা হৈছে তেওঁলোকক কি কৰিব এন্টাৰ কৰি ল'ব যিবিলাক কি আছে ইলিগেল মাইগ্ৰেশ্যন হ'ব তেওঁলোকৰ লগতে কিমান বিলাক টেৰৰিষ্ট হুমাই আহিব আমি একবাৰ গম নাপাও ৰাইট দেন স্ট্ৰেটেজিক চ্যালেঞ্জ A weak or unstable Bangladesh government could invite the deeper Chinese influence, reduce the India's leverage in Bay of Bengal, affect the BIMSTEC and BBIN connectivity plans. এতিয়া আৰু যদি কি হয় আমি যদি কি ডিসিশন লও তাৰ ওপৰত আমাৰ স্ট্ৰেটেজিক চ্যালেঞ্জ আহিব স্ট্ৰেটেজিক চ্যালেঞ্জ কেনেকুৱা যে বাংলাদেশে কি কৰিব পাৰে চাইনাক ইনভাইট কৰিব পাৰে যে আমাৰ ইণ্ডিয়াৰ লগত ভাল চলি থকা নাই আৰু ইণ্ডিয়া চাইনাৰ লগত কিমান ভাল আমি জানোৱেই হয়নে বাৰু ইণ্ডিয়া চাইনা কি কৰিব পাৰে ইনভাইট কৰি ল'ব পাৰে যেটোৱে এগেইন আমাৰ ইন্টাৰনেশনাল ৰিলেশনটো ব্ৰেক কৰি দিব ঠিক আছে নেক্সট কি কৰিব পাৰে যে ৰিডিউস ইণ্ডিয়া লিভাৰেজ অফ বে অফ বেংগল আমাৰ যি বংগোপসাগৰৰ ওপৰত যদি আমাৰ যিমানখিনি কি আছে আমাৰ যিমানখিনি কাম হয় ট্ৰান্সপৰ্টৰে হওক বা যিয়ে নহয় সেইখিনি কি হ'ব পাৰে আমাৰ কমি যাব পাৰে ঠিক আছে বিমষ্টেক মানে কি হয় বিমষ্টেক কি হয় মোক এবাৰ জনাব where I can found the PDF আমাৰ official group আছে গ্ৰুপত আপোনালোকে PDF বিলাক পাই যাব BIMSTEC মানে হৈছে Bay of Bengal Initiative for কি Multi-Sectoral Technical Economic Corridor ঠিক আছে আপোনালোকৰ পঢ়ুৱা হ'ব এইবিলাক ইন্টাৰনেশনাল ৰিলেশন BBIN মানে কি BBIN মানে হৈছে বাংলাদেশ ভুটান ইন্ডিয়া এন্ড নেপাল ঠিক আছে এবিলা একোটা ইন্টাৰনেশনাল গ্ৰুপ হয় যে কি কৰে একেলগে লগ লাগি স্ট্ৰেটেজিক কাম বিলাক কৰে বুজি পাইছনে বাৰু Bangladesh is India's biggest trade partner in South Asia মকলো এইমাত্ৰ key of the India's northeast transport corridor or inability to risk export disruption border trade slow down and halted the infrastructural projects এইবিলা কি হ'ব আমাৰ ওপৰত ইম্প্যাক্ট পৰিব এইখিনি যিমানখিনি মই নোটছ দিছো এইখিনি হৈছে ইম্প্যাক্ট যে আমি যদি কিবা এটা এগেইনষ্ট বাংলাদেশ যদি আমি এটা কি কৰো ডিসিশন টা ল যদি আমি কি নকৰো হ্যান্ডওভাৰ নকৰো বুলি যদি ডাইৰেক্টলি কৈ দিও তেতিয়াহলে এইবিলা আমাৰ ওপৰত কি পৰিব প্ৰভাৱ পৰিব ঠিক আছে এটা ইন্ডিয়া ভুটান ৰিলেশনশিপত কি পৰিব এইখিনি লিখিছো যে সিকিউৰিটি এন্ড সিলিগুৰি সিকিউৰিটি অফ দা সিলিগুৰি কৰিডৰ আমি সিলিগুৰি কৰিডৰটো ক'ত আছে জানো নহয় একেবাৰে বাংলাদেশ আৰু ভুটানৰ অকনমান ৰাস্তা এটা ওলাই আছে হয়নে বাৰু যদি আমি এতিয়া বাংলাদেশৰ লগত বেয়া হইল আমাৰ কি হ'ব ভুটানৰ লগতো ৰিলেশন বেয়া হৈ যাব কাৰণ সিলিগুৰি পথ ইজ কি হয় চিকেন নেক বুলি কোৱা হয় হয়নে বাৰু চিকেনৰ নেকটো যেনেকুৱা একদম সৰু হেতু এফালে ঠোঁটটো ডাঙৰ এফালে আকৌ বডি পাৰ্টটো ডাঙৰ হেতু হৈছে একদম নেকটো
ঠিক আছে দেন কি কৈছে ৰিফিউজি প্ৰেছাৰ তাৰপিছত স্মাগলিং ৰুট এনেকুৱা ধৰণৰ ৰেডিকেলাইজেশ্যন স্পিল অভাৰ ৰেডিকেলাইজেশ্যন মানে মৌলবাদী যিমানবিলাক কি আছে এক্সট্ৰিমিষ্ট আছে সেইবিলাকেও কি পাই যাব চান্সেছ পাই যাব ঠিক আছে ৰিলিজন ষ্টেবিলিটি ভুটান ষ্টেবিলিটি ডিপেণ্ড অন হেভিলি অন এ কাম ইষ্টাৰ্ণ ছাবকণ্টিনেণ্ট প্ৰিডিক্টেবল ইণ্ডিয়ান বৰ্ডাৰ্ছ এণ্ড স্মুথ ৰিজনেল ট্ৰেড ঠিক আছে বিমষ্টেকৰ ওপৰত কি পৰিব বিমষ্টেক BBIN এইবিলাকৰ কানেক্টিভিটি আমাৰ কমি যাব বুজি পাইছনে বাৰু ঢাকাত ইনষ্টেবিলিটি হ'ব ডিসৰাপ্টছ দিছ ইনিচিয়েটিভ ডিলেইং কি বুলি কৈছে ডিলেইং ইণ্ডিয়া ভুটান এনাৰ্জি প্ৰজেক্টছ ভুটান এক্সপৰ্ট ৰুট এণ্ড কি বুলি কৈছে সাব ৰিজনেল ট্ৰান্সপৰ্ট এগ্ৰিমেণ্ট এইবিলাক আপোনালোকে ধুনীয়াকৈ পঢ়িলে বুজি পাই যাব কিহৰ কথা কৈ আছে একজেক্ট দ্য সেম লাইনে কেতিয়াবা কেতিয়াবা ৰিপিট হৈছে ঠিক আছে আৰু এতিয়া আমি কনক্লুজনত কি লিখিব পাৰোঁ দ্য ডেথ সেন্টেন্স handed to Sheikh Hasina is not merely a legal outcome, it is a seismic transformation in Bangladesh political landscape. It marks the resurgence of East Pakistan era ideological currents and signals the rise of hardline groups, put India in a delicate position diplomatically and creates a new security and strategic challenges along the Indian eastern frontier. এতিয়া কি কৈছে যে বাংলাদেশত যি কি কৰা হল এই যে ডিসিশনটো লোৱা হ'ল ডেথ পেনাল্টিৰ এইটো এটা মাত্ৰ কি নহয় এটা কোৰ্টৰ নাইবা এখন ট্ৰিবিউনেলৰ এটা মাত্ৰ ভাৰ্ডিক্ট নহয় ঠিক আছে ই কি বুজাইছে ই বিভিন্ন ধৰণৰ কি বুলি কৈছে সিগনেল দিছে যে কি ই এটা সিসমিক ট্ৰান্সফৰমেশন হয় তাৰ ওপৰত কি কৈছে যে ই ৰিসাৰ্জেন্স অৰ্থাৎ কি কৈছে হে যে 1971 ৰ আগৰ যে ইষ্ট পাকিস্তানৰ কন্ডিশন আছিল হেটো আকৌ কি কৰিছে বুলাৱা দিছে বুজি পাইছো ঠিক তেনেকুৱাকৈ আৰু ইণ্ডিয়াত কি প্ৰভাৱ পৰিব পাৰে আমি সেইখিনিও অলৰেডি ডিসকাশন কৰিলো বুজি পালোনে বাৰু কাৰণ ভুটানটোৱে কি কৰে ইষ্টাৰ্ণ আমাৰ যিমানখিনি ভুটান এখন এনেকুৱা ষ্ট্ৰেটেজিক ৰিজনত আছে যিখন কি হয় আমাৰ যিমানখিনি ওচৰ চুবুৰীয়া কান্ট্ৰি আছে ইষ্টাৰ্ণ কান্ট্ৰি আছে সেইখিনিৰ ওপৰত ডিপেন্ডেন্ট হৈ আছে ডিপেন্ডেন্ট কেনেকুৱা নেশ্যনেল সিকিউৰিটি হয়নে বাৰু ট্ৰান্সপৰ্ট হয়নে ইভেন কি আমাৰ লগত কি ইকোনমিক কন্ডিশনো বহুত কি হৈ আছে কানেক্টেড হৈ আছে সো আমাৰ যদি বাংলাদেশৰ লগত বেয়া হৈ যায় তেতিয়াহলে অবভিয়াসলি ই ভুটানকো কি কৰিব প্ৰভাৱ পেলাব যেনেকুৱা কি BBIN ৰ নিচিনা হেৰিবিলাক গ্ৰুপৰ BBIN মানে বাংলাদেশ ভুটান ইণ্ডিয়া নেপাল ঠিক তেনেকুৱাকৈ বুজি পালো ওকে অনলাইনত বুজি পালেনে বাৰু সকলোৱে এবাৰ জনাব এটা ইম্পৰ্টেন্ট টপিক আছিলে ইম্পৰ্টেন্ট ভেৰি ইম্পৰ্টেন্ট টপিক আছিলে বুজি পালো সকলোৱে ঠিক আছে এতিয়া আমি নাও কি কৰিম সেকেন্ড টপিকটোলৈকে মুভ কৰিম সেকেন্ড টপিকটো কি যে Vrindavani Vastra returns to Assam, a historic homecoming of Vaishnavite masterpiece. ঠিক আছে প্ৰথমতে মই বৃন্দাবনী বস্ত্ৰখন দেখুৱাই লম এইখন হৈছে বৃন্দাবনী বস্ত্ৰ নাম শুনিছো ইয়াৰ আগতেও আমি কি হয় কোৱা কি বুজি পাই কি জানা তুমি ঠিক গুড ঠিক আছে বৃন্দাবনী বস্ত্ৰখন এনেকুৱা এখন পবিত্ৰ বস্ত্ৰ যিখন শংকৰদেৱ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ তত্ত্বাৱধানত কি কৰা হৈছিল নিৰ্মাণ কৰা হৈছিল হয়নে বাৰু কেতিয়া যদি হোধে আমাৰ 1600 শতিকাত ঠিক আছে 16th centuryত অৰ্থাৎ 1567 ৰ পৰা 1569 ৰ ভিতৰত সেইখন কি কৰা হৈছিল বৈ পোৱা হৈছিল ঠিক আছে ক'ত বৈছিল যদি হোধে তেতিয়া ক'ব লাগিব আমি কি বৰপেটাৰ পাটবাউখী নামৰ ঠাইখনৰ ওচৰতে তাতিকুছি নামৰ এখন ঠাইত তেওঁ কি কৰিছিল নিৰ্দেশনা দিছিল আৰু মহাপুৰুষ শ্ৰীমন্তৰ শংকৰদেৱৰ আদেশত তেওঁৰ তত্ত্বাৱধানত শ্ৰীমন্ত মহাপুৰুষ কি আছিল মাধৱদেৱৰ জৰিয়তে লগ লাগি তেওঁ কি কৰিছিল তাতিকুছিৰ যিমানখিনি কি আছিল শিপিনী আছিল তেওঁলোকৰ হাতেৰে এই বস্ত্ৰখন বোৱা হৈছিল বুজি পালো এতিয়া এই বস্ত্ৰখনৰ মহত্ব কিয় ইমান বেছি যদি সোধে তেতিয়াহলে ক'ব লাগিব যে ই কি কৰিছে Vaishnavite মুভমেন্টৰ এটা কি হয় ডাঙৰ এটা উপাদান হয় কিয় কৈছো Vaishnavite মুভমেন্ট বৈষ্ণৱ আন্দোলনৰ কথা কিয় কৈছো কাৰণ এই কাপোৰখনত এই
টিপিক্যাল এই কাপোৰখনত কি কৰা হৈছিল কৃষ্ণলীলা কি কৰা হৈছিল তাত অঙ্কন কৰা হৈছিল ঠিক আছে আমাৰ ভগৱান বিষ্ণুৰ যেটো কি আছিল অৱতাৰ আছিল শ্ৰী কৃষ্ণৰ হেতুৰ শিশুলীলাৰ পৰা আৰম্ভ কৰি কি কৰিছিল কংসবধলৈকে যিমানখিনি তেখেতৰ লীলা আছিল ভগৱানৰ সেই গোটেই লীলাখিনি এই বস্ত্ৰখনত কি কৰা হৈছিল অঙ্কিত কৰা হৈছিল আৰু ইয়াত যিমানবিলাক কালাৰ ইউজ কৰিছে ৰেড হক ইয়েলো হক হোৱাইট হক আদাৰ থিংস যিমানখিনি কালাৰ ইউজ কৰিছে গোটেইখিনি কি হয় নেচাৰেল কালাৰ হয় ঠিক আছে আৰু এই যে কাপোৰখন বৈছিল এইখন কাৰ আদেশত বৈছিল বা কাৰ কি কৰিছিল কাৰ ৰিকুৱেষ্টত বৈছিল যদি হেতু হনে তেতিয়া আমি ক'ব লাগিব যে কোনে জানুনে বাৰু কাৰ কোচ ৰজা নৰনাৰায়ণৰ ঠিক আছে কোচ ৰজা নৰনাৰায়ণৰ বাবে তেখেতৰ ভাতৃ শিলাৰায়ে কি কৰিছিল ৰিকুৱেষ্ট কৰিছিল ঠিক আছে তেওঁলোকে পেট্ৰনাইজ কৰিছিল আৰু এই কাপোৰখনৰ বা এই বস্ত্ৰখনৰ গুৰুত্ব কিয় ইমান বেছি এটাটো কলো যে কোনে পেট্ৰনাইজ কৰিছিল কোচ ৰজা ইটসেলফ হয়নে আৰু এই কাপোৰখন টোটাল 180 কিলোমিটাৰ দীঘল আছিল 180 ফিট ঠিক আছে 180 ফিট দীঘল আৰু 90 ফিট বহল জাস্ট ইমেজিন ঠিক আছে আৰু এই কাপোৰখন যদি কি কৰিব লাগে আমি মেৰিয়ে বান্ধিব লাগে আমাক 3 অৰ্থাৎ আমাৰ 60 জন মানুহৰ প্ৰয়োজন আছিল কিমান 90 ফিট কুৰি হয়নে 60 জন মানুহৰ প্ৰয়োজন আছিল বুজি পালোনে বাৰু মহত্বটো আৰু এইখন কাপোৰ শ্ৰীমন্ত শংকৰদেৱে কি কৰিছিল নাওত উঠাই শিলাৰায়ৰ হতে কি কৰিছিল নৰনাৰায়ণলৈকে পঠিয়াই দিছিল তাৰ পিছত এই কাপোৰখনে এটা পাঠটো চাও কাপোৰখন কোৰ পৰা কলৈকে কেনেকৈ গুছি গল ঠিক আছে এই কাপোৰখন প্ৰথমতে নৰনাৰায়ণলৈকে আহিল ৰজাৰ কাখলে তাৰ পিছত কি কৰা হল মধুপুৰ সত্ৰত ইয়াক সংৰক্ষণ কৰা হল ঠিক আছে বহু বছৰলৈকে এই বস্ত্ৰখন মধুপুৰ সত্ৰতে থাকিল তাৰ পিছত এই কাপোৰখন কেনেকৈ কি হৈ গৈ তিব্বেত পালেগৈ কোনেও সন্ধান নাপায় ঠিক আছে হেখন কি হল ভুটানেৰে গৈ তিব্বেত পালেগৈ ঠিক আছে তাৰ পিছত এই কাপোৰখন কি হল ফ্ৰেগমেন্টেড হৈ গল মানে টুকুৰা টুকুৰি হৈ গল আৰু টুকুৰা টুকুৰি হৈ যোৱাৰ পাছত 1904 চনত ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ মানুহে কি কৰি গল ই ইংলেণ্ডলৈকে লৈ গল ঠিক আছে আৰু হেতু আছে লাৰ্জেষ্ট পাৰ্টটো একেবাৰে ডাঙৰ যেটো অংশ আছিল হেতু বৰ্তমান ক'ত আছে ব্ৰিটিছ মিউজিয়ামত আছে ঠিক আছে আৰু সেই ব্ৰিটিছ মিউজিয়ামত যেটো কি আছে বৃন্দাবনী বস্ত্ৰৰ টুকুৰা আছে ফ্ৰেগমেন্ট আছে হেতুকে আমাৰ 18 মাহৰ কাৰণে কি কৰিব আমাৰ অসমলৈকে লৈ লোৱা হ'ব ঠিক আছে 1.5 বছৰৰ কাৰণে আমাৰ অসমীয়া মানুহৰ পাব্লিক শোৰ কাৰণে কি কৰা হ'ব সেই বস্ত্ৰখন অসমলৈ ৰিটাৰ্ণ কৰা হ'ব আৰু অলৰেডি তাৰ কাৰণে এটা কি কৰা হ'ল সাইন কৰা হৈ গল ঠিক আছে তাৰ কাৰণে এটা লোন সাইন কৰা হৈ গল আৰু হিমন্ত বিশ্ব শৰ্মায়ো কি কৰিলে তেওঁলোকে গুৱাহাটীতে আনি প্ৰিজাৰ্ভেশ্যনৰ জৰিয়তে সেই বস্ত্ৰখন যে 18 মাহৰ কাৰণে অসমত ৰখা হ'ব হেতু কনফাৰ্ম কৰিলে হেতু মেক শিওৰ কৰিলে বুজি পালো তাৰ পিছত এগেইনষ্ট লৈ যোৱা হ'ব বুজি পালো দা নিউজ ইজ এবাউট দ্যাট এতিয়া এইটো আমাক কি বুজাব মেইনছ ওৰিয়েন্টেড আমি বাকি নোটছখিনি পঢ়িম বুজি পালো কাহিনীটো গম পালো নিউজটো কি আছে This marks the first ever homecoming of 16th century textile masterpiece considered one of the most important surviving artifacts of the Neo Vaishnavite movement led by Shankardeva. Srimanta Shankardev. The textile will be loaned for approximately 18 months conditional upon Assam meeting internationally mandated preservation, temperature control and environmental standard long agreements signed. British Museum has agreed to loan the Vrindavani Vastra Assam for 1.5 year. Etia তেওঁলোকে যে দিম বুলি কৈছে 1.5 বছৰৰ কাৰণে বা 18 মাহৰ কাৰণে তেওঁলোকে বহুত কিটা কন্ডিশনস দিছে কন্ডিশনস কেটা কি যে এনেকুৱা এটা আপোনালোকে কি কৰিব লাগিব মিউজিয়াম গ্যালাৰি এটা বনাব লাগিব যাৰ কি হ'ব আমাৰ টেম্পাৰেচাৰ কি হ'ব নিৰ্দিষ্ট এটা টেম্পাৰেচাৰ হে থাকিব নিৰ্দিষ্ট এটা হিউমিডিটি ৰাখিব লাগিব কি কৰিব লাগিব ইউভি ফ্ৰী লাইটিং হ'ব লাগিব ঠিক আছে আৰু কি কৈছে যে সিকিউৰিটি মনিটৰ ৰাখিব লাগিব তাৰ মানে ইয়াৰ পৰা আমি কি গম পাব পাৰো যে যিখন বস্তু আমি ৰিটাৰ্ণ কৰিবলৈ গৈ আছো হেখন বহুত বেছি ফ্ৰেজাইল হয় ঠিক আছে আৰু যাৰ কাৰণে কি কৰিছে তেওঁলোকে ইমান বেলা কন্ডিশন আমাক দি দিছে ঠিক আছে what the textile is length is 9.5 meters
made from the multiple woven panels এইখন যিখন টুকুৰা ৰৈছে এইখনৰ ইমানখিনি হয় otherwise that original was কিমান 180 feet materials is muga and pat silk depicts the scenes from the scene from the কি বুলি কৈছে life of Lord Krishna especially the Vrindavan Leela artist or designer created under the Srimanta Shankardev woven by his disciple notably Mathura Das Burhata ঠিক আছে ইয়াতে কোন ডিসাইপল ইনভলভ আছে যদি হতে তেতিয়া আমি কি ক'ব লাগিব Mathura Das Burhataও কি আছে ইনভলভ হৈ আছে ঠিক আছে recorded by multiple museum catalog how it reached England কেনেকৈ পালে গৈ মই যা কলো প্ৰথমতে ক'ত আছিল মধুপুৰ সত্ৰত আছিল হয়নে বাৰু অৰ্থাৎ অসমত আছিল তাৰ পিছত কি পালে তিব্বেত পালে তিব্বেতত 1904 ত কি কৰা হ'ল তিব্বেতৰ পৰা ব্ৰিটিছ আমাৰ কি কৰা হ'ল মিউজিয়ামলৈ লৈ যোৱা হ'ল ঠিক আছে এতিয়া বৃন্দাবনী বস্ত্ৰৰ যদি আমি হিষ্ট্ৰি এণ্ড অৰিজিনৰ কথা পঢ়ো পেট্ৰনেছ কিং কোন আছিল কিং নৰনাৰায়ণা হয়নে বাৰু মিড চেঞ্চুৰী মানে ইয়াতে কি কৰা হৈছে 1567 ৰ পৰা 1569 ঠিক আছে woven under the direction of Srimanta Shankardeva founder of the Assam's Neo Vaishnavite অৰ্থাৎ একশৰণ নাম ধৰ্ম movement artist features woven in tapestry technique similar to the কি বুলি কৈছে Gahrial weaving panel depict Krishna's dance with gopis কি তাত অংকিত কৰা হৈছে হয়নে বাৰু গোপীৰ হৈতে কৃষ্ণৰ যি ডান্স আছিল তেওঁৰ লীলা আছিল হেবিলাক scenes of বৃন্দাবৰ সিন বিলাক তাৰ পিছত কালিয়াদমন তাৰ পিছত কি কৈছে কৃষ্ণ এজ এ shepherd অৰ্থাৎ গৰখীয়া হিচাপে কৃষ্ণৰ কিমান বিলাক লীলা আছিল হেবিলাক সব অংকিত কৰা হৈছে ঠিক আছে borders features floral and geometric motifs typical and early Assamese silk craft মানে কি কৰা হৈছে এই যে কাপোৰখনৰ বৰ্ডাৰত কেনেকুৱা ডিজাইন দিয়া হৈছে হেবিলাক কথা বুজাইছে সাৰ্ভাইভিং ফ্ৰেগমেন্টস অৰ্থাৎ আৰু যে বাকি কিটা টুকুৰা কেইটা ক'ত আছে ক'ত ব্ৰিটিছ মিউজিয়ামত যেটো আমি বৰ্তমান আনিব গৈ আছো তাৰ পিছত কি কৈছে ভিক্টোৰিয়া এণ্ড আলবাৰ্ট মিউজিয়াম লণ্ডন দেন কি কৈছে মিউজিয়াম নেজনেল ডি আৰ্টে এটো আছে ক'ত ৰোমত আৰু এটা ক'ত আছে আমাৰ ফিলাডেলফিয়া মিউজিয়াম ঠিক আছে ইমান বিলাক আমাৰ কি আছে টুকুৰা হৈ গুছি গল বুজি পাইছনে বাৰু significance for Assam Assamৰ কাৰণে এতিয়া কি গুৰুত্ব কি হ'ব যে কালচাৰেল আইডেন্টিটি Vrindavani Vastra is one of the highest artistic experience of the Sankari tradition central of Assam's cultural identity এতিয়া কিছুমানে হয়তো Vrindavani Vastrar কথা নাজানি হয়নে বাৰু হয়তো আমাৰ কিছুমানেই নাজানো কিন্তু এই যে নিউজটো আহিছে এই যে বস্ত্ৰখন আহিব এই যে টুৰিজম ইনক্ৰিজ হ'ব হেতুৱে কি কৰিব আমাৰ কালচাৰেল আইডেন্টিটি আমাৰ আকো হকিয়াই দিব আমি কালচাৰেলি ইমান বেছি ৰিচড হয়নে বাৰু আমাৰ আকো হকিয়াই দিব সেই বস্তুটোৱে motivation of the heritage preservation the loan conditions highlights the lack of advantage preservation facilities in Assam need of the কি বুলি কৈছে need to safeguard Assam's archaeological handloom and architectural heritage তাৰ মানে এইটুকু বুজাইছে যে আমি কি নহয় প্ৰিজাৰ্ভেশন যে ইমান আমি ব্যৱস্থা থাকিব লাগে যে টেম্পাৰেচাৰ ইমান হ'ব লাগে কি হ'ব লাগে হিউমিডিটি ইমান হ'ব লাগে হয়নে বাৰু আমাৰ সেই ব্যৱস্থাখিনি আমাৰ অসমত নাই কাৰণে আমাক কি ক'ব লগা হৈছে লণ্ডনৰ পৰা আমাক হকিয়াই দিব লগা হৈছে তাৰ মানে আমি নেক্সট এইখিনি বস্তুৰ প্ৰতি আমি এৱেৰ হ'ম হয়নে বাৰু সেইখিনি আমাৰ ওপৰত ইম্পেক্ট This may act as the turning point for museum modernization, heritage conservation policy and training of textile conservation. এতিয়া এইটোৱে আমাক কি টাৰ্ন কৰিব হয়নে বাৰু আমাৰ অসমৰ গভৰ্ণমেণ্টে হ বা আমাৰ সিভিলৰ ওপৰত কি পইণ্ট পেলাব যে মিউজিয়াম বিলাক আমি কি কৰিব লাগিব মিউজিয়াম বিলাক মডাৰ্নাইজ কৰিব লাগিব এজ পাৰ কি কিহৰ কাৰণে হেনুকা বস্তু যদি আমি প্ৰিজাৰ্ভ কৰিব পাৰো ঠিক আছে দেন হেৰিটেজ এণ্ড কনজাৰভেশ্যন পলিচি আমাৰ যিমান বিলাক কনজাৰভেশ্যন সংৰক্ষণৰ বাবে আমাৰ যিমান বিলাক পলিচি আছে হেবিলাক আমি কি কৰিব লাগিব ৰিফাইন কৰিব লাগিব ভাল কৰিব লাগিব আৰু তাৰ পিছত কি কৈছে ট্ৰেইনিং টেক্সটাইল কনজাৰভেশ্যন যে অসমীয়া শিপিনীয়ে এটা সময়ত 180 ফিট 90 ফিট বহলৰ যে এনুকা বস্ত্ৰ অংকন কৰিছিল আমি বৰ্তমান টেক্সটাইলটো কিয় আমি পিছপৰি আছো হয়নে বাৰু আমি এৱেৰ হ'ম আৰু লগতে আমি কি কৰিম এগেইন এণ্ড এগেইন হেবিলাক বস্তু চেষ্টা কৰিম কৰিবলৈ ৰাইট টুৰিজম বুষ্ট হ'ব হে বস্তুখন চাবলৈ কি হ'ব দেশ বিদেশৰ মানুহ আহিব আমাৰ ৰেভিনিউ ক্ৰিয়েচন হ'ব হয়নে তাৰপিছত আমি কি কৰিব পাৰো ইয়েস ইন্টাৰনেশ্যনেল ৰিচাৰ্চকো কি কৰিব ই আমাক এট্ৰেক্ট কৰিব হয়নে বাৰু এই বস্তুটোৰ ওপৰত ৰিচাৰ্চ কৰিবলৈ মানুহ আহিব হয়নে
ঠিক আছে কনক্লুজনত আমি কি লিখিব পাৰো দ্য ৰিটাৰ্ণ অফ দ্য বৃন্দাবনী বস্ত্ৰ ইজ নট অনলি এ কালচাৰেল মাইলস্টোন বাট অলসো এ ৱেক আপ কল যে এইটোৱে অকল কালচাৰেলি হেৰিটেজে হয় যে আমি সেইটো নুবুজাই এইটো আমাৰ কাৰণে ৱেক আপ হয় যে উঠ যে ইমানখিনি বস্তু লেক হৈ আছে আমাৰ সেইখিনি বস্তু ঠিক কৰিব লাগে হয়নে বাৰু It has created an unprecedented opportunity for Assam to upgrade the museum and conservation infrastructure. Museum bila upgrade koribo lage. Ta bisot ki hoise protect its rich artistic archaeological heritage jiman khini bortoman basi ase goi hekhiniu thik koribo lage otherwise ki hobo Tibetor pora London again gusi jabo kiba jodi artistic bhal bostu ase amar right showcase its glorious Vaishnavite past of the world it implemented the successfully the Vastra homecoming could mark a new era of the heritage preservation in Assam ia amar Assomot ki koribo ia amar Assomot again ki koribo amar Vaishnavite movement or amar Vaishnavism or je iman impact amar uporot ase hetu ako amak ki kori dibo hokiyai dibo aru ki koribo আমি প্ৰিজাৰ্ভেশ্যনৰ কাৰণে যে আমি আৰু বহুত কাম কৰিবলৈ আছে হেতু আমাক কি কৰি দিব আমাক জনাই দিব এৱেৰ কৰি দিব হয়নে বাৰু বুজি পালো নে বাৰু আমি এই দুটা আছিল নিউজ যেটো দুটা বহুত বেছি ইম্পৰ্টেন্ট আছিল বুজি পালো কিবা ডাউটছ আছিল এনি ডাউটছ এনি ওয়ান অফ ইউ নাই অনলাইনত কাৰোবাৰ কিবা ডাউটছ আছিল নেকি এবাৰ জনাব মোক টাটিকুছি yes এই ফ্ৰেগমেন্ট কিটা তাত পোৱা গৈছে বুজি পালো বাৰু বুজি পালো আমি সকলোৱে ঠিক আছে যদি আমি বুজি পালো can we end the class can we end the session ঠিক আছে thank you